Hi friend, আপোনালোক সকলোকে আন্তরিক স্বাগতম জানাই মই আজি আপোনালোকক মোৰ ইয়া ক্রোটন কালেকশন দেখুৱাইছো যাক আমি পাতাবাহাৰ বুলিও কওঁ ইয়াৰ পাতবিলাকেই দেখাত খুব ধুনিয়া এজুপা চক এজুপা ক্রোটন মই এজুপা দেখুৱালো আপোনালোকক এজুপা অন্য এটা প্ৰজাতিৰ ক্রোটন এজুপা চক ইয়াৰ পাতবিলাক ঠিক এনে ধৰণৰ এয়া মাজত ইয়েল্লো বৰণটো আছে এজুপাও দেখিবলৈ খুব ধুনীয়া লাগে এয়া মই আপোনালোকক ওচৰৰ পৰাই দেখুৱাই দিছোঁ এই ক্রোটনজোপা চাওকচোন এজোপাও দেখিবলৈ বৰ ধুনীয়া লাগে মই এই ক্রোটনজোপা এতিয়া নতুনকৈ লগাইছোঁ আৰু ছাঁত থৈছিলোঁ কাৰণে ইয়াৰ পাতৰ বৰণটো সেউজীয়া হৈ আছে কিন্তু ৰ'দ পৰা জেগাত ৰাখিলে ইয়াৰ পাতৰ বৰণ ঠিক এনেকুৱা হৈ যায় এই যে দেখিছে এই হালধীয়া পাতখন ইয়াৰ পাতখন সম্পূৰ্ণ এনেধৰণৰ হালধীয়া হৈ যাব তেতিয়া ইয়াক দেখিবলৈ বেছি ধুনীয়া লাগে এজোপা অন্য এটা প্ৰজাতিৰ ক্রোটন যিজোপা মই এটা কণ্টেইনাৰত এনেদৰে ইয়াক লগাই ৰাখিছোঁ এজোপাও দেখিবলৈ খুব ধুনীয়া লাগে ইয়াৰ পাতবিলাক এনেধৰণৰ আৰু য়েল্লো ডট আছে এই ক্রোটনজোপা আপোনাৰ হেজৰ কাৰণে খুব ভাল আপুনি সুন্দৰ এটা শ্বেপ দি এই ক্রোটনজোপাক ৰাখিব পাৰিব দেখিবলৈ খুব ধুনীয়া লাগে এই ক্রোটনজোপা চাওকচোন এজোপাও দেখিবলৈ বৰ ধুনীয়া লাগে ইয়াৰ পাতবিলাক যেতিয়া ডাঙৰ হৈ যায় ঠিক এনেধৰণৰ হয় এই পুলিটো এতিয়া মই নতুনকৈ লগাইছোঁ সেয়েহে ইয়াৰ পাতবিলাক সৰু হৈ আছে আৰু এখন ইয়াৰ কুঁহিপাত ওলাইছে এইখন চব প্ৰথমে এনেকুৱা গ্ৰীণ কালাৰৰ হৈ থাকে আৰু ক্ৰমান্বয়ে বাঢ়ি যোৱাৰ লগে লগে ইয়াৰ পাতৰ বৰণটো এনেকুৱা ৰঙচুৱা হয় দেখিবলৈ ইয়াকো খুব ধুনীয়া লাগে এইটো ক্রোটনৰ অন্য এটা প্ৰজাতি ইয়াৰ পাতবিলাক চব বেছি ডাঙৰ নহয় ইমানটো সাইজৰে হয় ইয়াত ইয়া য়েল্লো ডট আছে ধৰিব পাৰিছেনে এই য়েল্লো ডটবোৰৰ কাৰণে এই ক্রোটনটো দেখিবলৈ খুব ধুনীয়া লাগে ইয়াৰ পাতত চব এনেধৰণৰ ইয়া য়েল্লো ডট আছে আৰু ৰ'দ পৰা জেগাত ৰাখিলে এই ডটবিলাক আৰু স্পষ্ট হৈ পৰে মোৰ এই ক্রোটনজোপা অলপ ছাঁত আছে সেইকাৰণে ইয়াৰ পাতৰ উজ্জ্বলতা কিছু কমিছে কিন্তু তথাপিও ইয়াক দেখিবলৈ বৰ ধুনীয়া লাগে এই ক্রোটনটো এই ক্রোটনটো চব এইটো এটা কমন পাতাবাহাৰ হয় যিটো সকলোৰে ঘৰতে আছে ইয়াকো দেখিবলৈ খুব ধুনীয়া লাগে এইটো এই ক্রোটনজোপা চাওকচোন দেখিবলৈ কিমান ধুনীয়া লাগে ইয়াৰ পাতৰ শ্বেপটো চব অলপ হাৰ্ট শ্বেপৰ দৰে আৰু ইয়াতে য়েল্লো ডট আছে মই এটা কণ্টেইনাৰতে এই ক্রোটনজোপা লগাই ৰাখিছোঁ দেখিবলৈ খুব ধুনীয়া লাগে এইজোপাও আশা কৰোঁ আজিৰ ভিডিঅ'টো চাই ভাল লাগিছে যদি ভাল লাগিছে নিশ্চয় লাইক এটা কৰি যাব আপুনি যদি মোৰ চেনেলটোলৈ প্ৰথমবাৰৰ বাবে আহিছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰিব বুলি আশা কৰিছোঁ আজিলৈ আহোঁ পুনৰ লগ পাম এটা নতুন ভিডিঅ'ৰ সৈতে ধন্যবাদ